কমিটি মানুহ বহিবলৈ মানে আপোনাৰ কিছুমান আহে যেতিয়া সেৱা কৰিবলৈ গাঁৱৰ মানুহ আহে অলপ বহিবলৈ এনে সকলোৱেতো আৰবেৰ পৰা কৰি কণ্ট্ৰলি উঠি কিনেতো কৰিব, কিন্তু এখন কমিটিত বহা কৰি কিনে ধৰি লওক প্ৰশাসনৰ মানুহ গৈ কিনে তাতে বহিলে বা কোনোবা আপোনালোকে ইনভাইট কৰা মানুহক গৈ কিনে তাতে বহিলে তাতে লাউড স্পীকাৰ ৰাখিব, মানুহখিনিক এনাউন্স কৰি কিনে যাতে মানুহখিনি সজাগ কৰি কিনে থাকিব পাৰি, সেইখিনি আপোনালোকে অলপমান গুৰুত্ব দিব। মাজে মাজে এনাউন্স কৰি কিনে ধৰি লওক থাকিলে বোলে সেইখিনি মানুহখিনিক এলাৰ্ট কৰি ৰাখিবৰ কাৰণে আপোনালোকে ধৰি লওক টেণ্ট এটা বনাব আৰু মাইকৰ অলপ যোগাৰ কৰিব। তেতিয়া ধৰি লওক আমিও যদি ক'ৰবাত যদি কোনোবা মানুহ ইফালে থাকে আমি মানুহখিনিক আমি এনাউন্স কৰি কিনে মানুহখিনিক অলপ সজাগ কৰি থ'ব পাৰোঁ। छठ का महापर्व प्रारंभ हो गया है। दूसरे दिन यानी आज खरना की परंपरा निभाई जाएगी। खरना कार्तिक मास शुक्ल पक्ष की पंचमी को मनाया जाता है। खरना का मतलब होता है शुद्धिकरण। खरना के दिन छठ पूजा का विशेष प्रसाद बनाने की परंपरा है। छठ पर्व बहुत कठिन पर्वों में माना जाता है और इसे बहुत सावधानी से किया जाता है। कहा जाता है जो भी व्रत छठ के नियमों का पालन करते हैं उसकी सारी मनोकामना पूर्ण होती है।